নমস্কার প্রিয় শিক্ষক সকল আৰু অঙ্গনবাদী কৰ্মী সকল, মই ডক্টৰ অৰুণিমা বৰা, সহকাৰী অধ্যাপিকা, শিক্ষা বিভাগ, কে কে হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটি। মই আপোনালোকক মোৰ আজিৰ আলোচনালৈ স্বাগতম জনাইছো। আৰু আমাৰ আজিৰ আলোচনা হৈছে নিউট্ৰিশ্যন, অৰ্থাৎ পৰিপুষ্টি, খাদ্যৰ লগত জড়িত এই অধ্যায়টি। সেয়ে আজি আমি এই আলোচনাত অধ্যায়টিৰ প্ৰথম খণ্ডলৈ আগবাঢ়িম। তাৰ আগতে মই আপোনালোকক কওঁ যে এই অধ্যায়টিত আপোনালোকে শিকিব পাৰিব যে মানুহৰ খাদ্যৰ ধাৰণা সম্পৰ্কে, তাৰপাছত শিশুৰ বিকাশত খাদ্যৰ বা খাদ্যৰ পৰা পোৱা পৰিপুষ্টিৰ গুৰুত্বতা সম্পৰ্কে, আৰু সুষম আহাৰ, আমি যি আহাৰ খাওঁ সেই আহাৰ কিদৰে সুষম হ'ব, সুষম আহাৰ আৰু শিশুৰ বিকাশৰ কাৰণে যিখিনি প্ৰয়োজনীয়তা, সেই প্ৰয়োজনীয়তাসমূহ আমি স্থানীয়ভাৱে পোৱা খাদ্যত কিদৰে পাম, আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ আন এক কথা আপোনালোকে এই অধ্যায়টিৰ পৰা শিকিব পাৰিব, সেয়া হৈছে যে আপুনি কিমান সহজতে কম খৰচত পৰিপুষ্টি বা পুষ্টিকৰ খাদ্য, পৰিপুষ্টি পাবলৈ পুষ্টিকৰ খাদ্য কিদৰে আপুনি প্ৰিপেয়াৰ কৰিব, বা আপুনি সেই আহাৰৰ খাদ্যৰ যোগাৰ কৰিবলৈ কিদৰে আপুনি আঁচনি কৰিব, এই সম্পৰ্কে আমি এই অধ্যায়টিৰ শেষত ভালদৰে গম পাম। আজিৰ আমি আলোচনাত প্ৰথমতে আমি শিকিম যে খাদ্যৰ ধাৰণা বা মানুহৰ আহাৰ বা খাদ্য বুলিলে আমি কি বুজো, তাৰপাছতে মিনিং অফ নিউট্ৰিয়েন্টছ এণ্ড নিউট্ৰিশ্যন, অৰ্থাৎ পুষ্টিকাৰক আৰু পুষ্টিকৰ, এই দুটা শব্দ, পুষ্টিকৰ আৰু পুষ্টিকাৰক, তাৰ মানেনো কি, সেই দুটা শব্দৰ মাজত সাধাৰণ পাৰ্থক্য কি, আৰু যে ভাল আৰু বেয়া পুষ্টিকৰ খাদ্যৰ সংকেত, সেয়ে আমি এই তিনিটা কথা আজিৰ আলোচনাত আপোনালোকৰ আগত অৱগত কৰিম। সেয়ে আহক আমি আজিৰ আলোচনালৈ আগবাঢ়ো। প্ৰথমতে আহিলে ৱাট ইজ ফুড, অৰ্থাৎ আমি খাদ্য বুলি ক'লে কি বুজো। আমি সকলোৱে জানো আমাৰ কিছুমান মৌলিক প্ৰয়োজন আছে। মৌলিক প্ৰয়োজন মানে কি, জীৱন ধাৰণ কৰিবলৈ যিখিনি মিনিমাম, একদম কম, মানে যিখিনি একেবাৰে প্ৰয়োজনীয়, সেইটো আমি আগতে জানিছো যে বাসস্থান, আমাৰ বস্ত্ৰ, আৰু লগতে আমাৰ আটাইতকৈ প্ৰয়োজনীয় মৌলিক প্ৰয়োজন হৈছে খাদ্য। মানুহ হিচাপে আমি তেনে সীমিত জীৱন যাপন কৰিবলৈ এই তিনিটা বস্তুৰ প্ৰয়োজনৰ আমি পূৰণ হ'ব লাগিব, তিনিটা প্ৰয়োজন আমাৰ পূৰণ হ'ব লাগিব। সেয়ে এই তিনিটা প্ৰয়োজনৰ ভিতৰত খাদ্য এনেকুৱা এটা প্ৰয়োজন যিয়ে আমাৰ গোটেই জীৱন জুৰি আমাৰ বৃদ্ধি, আমাৰ বিকাশ, এই সকলোতে প্ৰভাৱ পেলায়। আমাৰ মানসিক স্বাস্থ্য, আমাৰ শাৰীৰিক স্বাস্থ্যৰ কাৰণে এই খাদ্য অতি প্ৰয়োজনীয়।
খাদ্য হৈছে আমাৰ কিছুমান জুলিয়া গুটা বা অলপ জুলিয়া অলপ গুটা কিছুমান পদাৰ্থৰ সমষ্টি যিয়ে আমাক শৰীৰৰ কাৰণে জীয়াই থকাৰ শক্তি দিয়ে, বৃদ্ধি কৰে, শৰীৰৰ প্ৰয়োজনীয় দিশসমূহ কণ্ট্ৰল কৰে, নিয়ন্ত্ৰণ কৰে আৰু আমাৰ শৰীৰক যিকোনো বেমাৰৰ পৰা, যিকোনো ধৰণৰ বেয়া বেমাৰৰ পৰা আমাক কি কৰে, ৰক্ষা কৰে, প্ৰতিৰোধ কৰে। সেই খাদ্য আমাৰ জীৱনত আমি যেনেকে দেখিছো এখন গাড়ী এনেই চলি যাব পাৰে নেকি, কেতিয়াও নোৱাৰে। গাড়ীখন চলিবৰ কাৰণে কি লাগিব, পেট্ৰল ভৰাব লাগিব, ইঞ্জিন অইল ভৰাব লাগিব, বেলেগ বেলেগ মোবিল ভৰাব লাগিব বা ডিজেলৰ গাড়ীত আপুনি ডিজেল ভৰাব লাগিব। সেই বস্তুখিনি ভৰাই লোৱাৰ পাছতহে গাড়ীখনে চলি যোৱাৰ যিটো এনাৰ্জি শক্তি সেইটো পাব, নহলে আপুনি গাড়ী এখন চলাব নোৱাৰে। ইন দিছ ৱে মানুহৰ এই আমাৰ এই যন্ত্ৰটো চলি যাবৰ কাৰণে, জীয়াই থাকিবৰ কাৰণে আমাৰ কি লাগিব, প্ৰথমতে প্ৰয়োজন হ'ব খাদ্য, খোৰাক লাগিব, শক্তি লাগিব, আমি বৃদ্ধি হ'ব লাগিব, আমাৰ বিকাশ হ'ব লাগিব। এই সকলোখিনি আমি ক'ৰ পৰা পাওঁ, খাদ্যৰ পৰা। আৰু সেই আমি খাদ্য বুলিলে, খাদ্যৰ ধাৰণা বুলিলে আমি কি কৰিব পাৰোঁ যে ই এক শক্তিদায়ক, শক্তি যোগোৱা যন্ত্ৰ। যন্ত্ৰ বুলি সাধাৰণতে নহয় যে ই খোৰাক, শক্তি দিয়ে যিয়ে আমাক আমাৰ যোনখিনি বিন্যাস টিচু বুলি কওঁ, তাৰ গঠন, তাৰ আন্তঃগাঁথনি সেইখিনি পৰিপক্ক কৰাত সহায় কৰে। আৰু শৰীৰত জীয়াই থাকিবৰ কাৰণে আপোনালোক সকলোৱে জানে কিছুমান আমাৰ উপাদানৰ প্ৰয়োজন হয়, সাম ইনগ্ৰিডিয়েন্টস, সেইবোৰ হ'ল ধৰক ভিটামিন, প্ৰটিন, হয়নে? আমাৰ হৰমন আছে, হৰমন নিয়ন্ত্ৰণ কৰিব লাগিল, আমাক কেলছিয়াম লাগিল, আমাক কাৰ্বহাইড্ৰেট লাগিল, আমাক চৰ্বিও লাগিব, ফেটছো লাগিব। সেয়ে এই গোটেই বস্তুসমূহ আমি ক'ৰ পৰা পাম, এইখিনি বস্তু নহ'লেতো আমি চলিব নোৱাৰো, আমি জীয়াই থকা অসম্ভৱ হৈ পৰিব। শৰীৰত আমাক পানী লাগিব, ৱাটাৰ লাগিব, ৱাটাৰ কনজামশ্যন লাগিব, এই বস্তুখিনি নহ'লে আমি কেনেকে জীয়াই থাকিম। সেয়ে এই যোগানবোৰ, এই উপাদানসমূহ আমি ক'ৰ পৰা পাম, বিভিন্ন ধৰণৰ খাদ্যৰ পৰা। সেয়ে খাদ্য হৈছে আমাৰ প্ৰাইম নেচেচিটি অফ লাইফ, মানে অতি গুৰুত্বপূৰ্ণ প্ৰয়োজন, জীৱনৰ প্ৰয়োজন। তাৰ পাছতে আমি এইখিনিতে ক'ব লাগিব যে যিকোনো খাদ্য খালেই নহ'ব, খাদ্যৰ পৰা আমি সেই পৰিমাণে ভিটামিন, প্ৰটিন বা কাৰ্বহাইড্ৰেট আমাৰ বডি, শৰীৰত যিখিনি বস্তু লাগে খাদ্যৰ পৰা আমি পাব লাগিব। সেয়ে দ্য নিউট্ৰিশ্যন এক্সপাৰ্ট গ্ৰুপ, পৰিপুষ্টিৰ বৈজ্ঞানিকসকলৰ মতে, ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ, যি ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ আছে, সেই ৰিচাৰ্চৰ পৰা তেওঁলোকে আমাৰ মানুহৰ শৰীৰটো ভালদৰে বৃদ্ধি বিকাশ বা শৰীৰটো এটা সুস্বাস্থ্য পাবলৈ হলে আমি কি কি খাব লাগিব, এই খাদ্যসমূহৰ কেতবোৰ গুড কৰি দিছে। আমি সাধাৰণতে পাঁচটা গ্ৰুপ পাওঁ তেওঁলোকে দিয়া অনুসৰি, তেওঁলোকৰ মই ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চৰ যি কথা কৈছে খাদ্যৰ ওপৰত, পাঁচটা ফুড গ্ৰুপ তেওঁলোকে দিছে, পাঁচটা খাদ্যৰ গ্ৰুপ তেওঁলোকে কৰিছে। আৰু সেইমতে আমি সেই প্ৰডাক্টবিলাকক আমি ক'ব পাৰোঁ যে পাঁচটা খাদ্যৰ বিভাগক, প্ৰথমতে কৈছে চিৰিয়েল, মিলেটছ এণ্ড ইটছ প্ৰডাক্টছ, অৰ্থাৎ পাওৰুটি বা ঘাঁহজাতীয় খাদ্য, সেইখিনি আমাৰ শৰীৰত অতিকৈ দৰকাৰী। সেই ঘাঁহজাতীয় খাদ্য বা পাওৰুটি, তাৰ ভিতৰত পৰে আমাৰ চাউল, ঘেঁহু, বজ্ৰ, জোৱাৰ, চুজি, এই খাদ্যবোৰ। আৰু এই খাদ্যবোৰৰ বা ব্ৰেড আমি যে খাওঁ, নুডল,
সৰু লছালিয়ে যে খাই ভাল পায় নুডল বৰ মেগি নুডলস এবৰ আমাৰ এই বিভাগটো আহে দ্য সিরিন বিলেক্স এণ্ড ইটস প্রোডাক্টস যে তাৰ পৰা আমি কি পাও প্ৰটিন আৰু কাৰ্বহাইড্ৰেট আমাৰ শৰীৰে পাই তাৰ পাছতে তেওঁলোকে কৈছে যে পালসেস লিগিমস এণ্ড ইটস প্রোডাক্টস তাৰ মানে মাহ জাতীয় বা গছ গছনিৰ পৰা পোৱা খাদ্য সেই খাদ্যৰ ভিতৰত যেনে দালি বিন এনেকুৱা ধৰণৰ খাদ্যবোৰ আহে আৰু সেই খাদ্যৰ পৰা আমি সাধাৰণতে ভিটামিন বি চি এইবোৰ পাওঁ এইখিনি আমাৰ শৰীৰৰ কাৰণে অতি উপকাৰী তাৰ পাছত আহিব মিল্ক প্ৰডাক্ট গাখীৰৰ প্ৰডাক্ট মিল্কটো মানে গাখীৰটো আমি কমপ্লিট ফুড বুলি কয় সাধাৰণতে যোনবোৰ মানে এক্সপাৰ্ট গ্ৰুপ আছে নিউট্ৰিশ্যনৰ ওপৰত কৰি পুষ্টি পুষ্টিকৰ খাদ্যৰ ওপৰত যোনসকলে মত পোষণ কৰিছে আজিলৈকে বহুতখিনি ৰিচাৰ্চ হৈছে বহুতখিনি তেওঁলোকৰ সেই বিষয়ে আমাৰ অধ্যয়ন হৈছে সেই অধ্যয়ন মতে যে কৈছে যে মিল্ক ইজ এ কমপ্লিট ফুড অৰ্থাৎ গাখীৰ হৈছে মানে গাখীৰক এক পৰিপূৰ্ণ খাদ্য বুলি কোৱা হয় কিয়নো তাত গাখীৰত আমি প্ৰটিন ভিটামিন গোটেইখিনি আমি পাওঁ যিখিনি পৰিপুষ্টি আমাৰ শৰীৰৰ কাৰণে দৰকাৰী আৰু সেইকাৰণে এই গাখীৰ বা মাংস জাতীয় খাদ্যত আমাৰ আমি যোনখিনি আমি জন্তুৰ পৰা মাংস বা মুৰ্গী মাংস আমি খাওঁ তাৰ পৰা আমি কি পাওঁ সাধাৰণতে প্ৰটিন ফেট কেলছিয়াম ফসফৰাছ ভিটামিন আইৰণ এই বস্তুখিনি পাওঁ তাৰ পাছতে আৰু এটা বিভাগ ফ্ৰুটছ এণ্ড ভেজিটেবল ইট ইজ ভেৰি ইম্পৰ্টেণ্ট কাৰণ ফল মূল বা শাক পাচলি এইটো আমাৰ অতি প্ৰয়োজনীয় শাক পাচলি আজিকালি যিহেতু বা ফল মূল আজিকালি আমি কি সাৰ দিয়া বা এনেকুৱা ধৰণৰ হেৰি পোৱা যায় বজাৰত কিন্তু যোনখিনি ফ্ৰেছ সেই ফল মূল বা শাক পাচলি আমি ঘৰতে কৰি খাব পাৰোঁ সেইখিনি আমাৰ শৰীৰৰ কাৰণে অতি গুৰুত্বপূৰ্ণ আৰু তাৰ পৰা আমি কি পাওঁ মিনাৰেল পাওঁ ভিটামিন পাওঁ মিনাৰেল ভিটামিন এইখিনি আহে তাৰ পাছতে আৰু তেওঁলোকে আৰু এটা লাষ্টত এটা বিভাগ কৈছে যে ফেটছ অইল এণ্ড চুগাৰ যোনখিনি চৰ্বি তেল বা চেনি জাতীয় আমাৰ চেনিটো আমাৰ শৰীৰৰ কাৰণে অতি দৰকাৰী চৰ্বিও লাগে তাৰ পাছতে আমাক তেল লাগিব এই বস্তুখিনি আমাৰ শৰীৰৰ কাৰণে অতি দৰকাৰী আৰু এই বস্তুখিনিত আমাৰ শৰীৰৰ কাৰণে প্ৰয়োজনীয় পুষ্টিকাৰক কি বস্তু পাওঁ জানেনে তাৰ পৰা আমি ভিটামিন এ ডি ই কে এইখিনি অতি প্ৰয়োজনীয় এই বস্তুখিনি আমি পাওঁ কাৰণ ভিটামিন ডি টো অতিকৈ গুৰুত্বপূৰ্ণ আপোনাৰ যদি ভিটামিন ডি ডেফিচিয়েন্সি হয় তেন্তে বিভিন্ন ধৰণৰ ৰোগে আপোনাক দেখা দিব পাৰে বিভিন্ন ধৰণৰ বিশৃংখলতা আমাৰ শৰীৰত আহিব পাৰে আৰু সেয়ে তেওঁ এই এক্সপাৰ্ট গ্ৰুপ অফ ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ ইণ্ডিয়ান কাউন্সিল মেডিকেল ৰিচাৰ্চৰ যোনখিনি অধ্যয়ন কৰা যোনখিনি মানুহৰ এটা গোট তেওঁলোকে এই খাদ্যখিনিৰ পুষ্টিকৰ খাদ্য হিচাপে এই পাঁচটা বিভাগ দিছে আৰু এই পাঁচটা বিভাগৰ খাদ্যসমূহৰ পৰা আমি আমাৰ শৰীৰৰ কাৰণে কি কি পাওঁ প্ৰটিন ভিটামিন কাৰ্বহাইড্ৰেট মিনাৰেল তাৰপাছতে আইৰণ বি কমপ্লেক্স ভিটামিন এ ডি ই কে এভৰিথিং আমি পাওঁ এতিয়া আহক এটা গুৰুত্বপূৰ্ণ আমি কথা এই আলোচনাৰ ভিতৰত দ্য মিনিং অফ নিউট্ৰিয়েন্টস এণ্ড নিউট্ৰিশ্যন অৰ্থাৎ পুষ্টিকাৰক নিউট্ৰিয়েন্টস মানে হৈছে পুষ্টিকাৰক আৰু নিউট্ৰিশ্যন মানে হৈছে পুষ্টিকৰ নিউট্ৰিয়েন্টস আৰু নিউট্ৰিশ্যন বুলি ক'লে কি বুজায় আমি সাধাৰণতে এই শব্দ দুটা পাওঁ পুষ্টিকৰ আৰু পুষ্টিকাৰক সেই পুষ্টিকাৰক মানে কি পুষ্টিকাৰক হৈছে কেতবোৰ ৰাসায়নিক উপাদান কেতবোৰ ৰাসায়নিক উপাদান যিবোৰ আমাৰ খাদ্যত থাকে আৰু সেই ৰাসায়নিক উপাদানবোৰ শৰীৰৰ কাৰণে অতি দৰকাৰী কিয়নো এই উপাদানসমূহে আমাৰ শৰীৰৰ কাৰণে আমাৰ প্ৰয়োজনীয় আমাৰ যিবোৰ শৰীৰৰ কাৰণে প্ৰয়োজনীয় পুষ্টি যিয়ে আমাক শৰীৰটো ভালদৰে চলা ফুৰা কৰিবলৈ আমাৰ সুস্বাস্থ্য এটা আমি পাবলৈ এই উপাদানসমূহে আৰু আমাৰ বৃদ্ধি হবলৈ আমাৰ ৰিপ্ৰডাকশ্যনৰ ক্ষেত্ৰত হওক বা এটা আমি নৰ্মেল সাধাৰণ হেলদি জীৱন যাপনৰ কাৰণে কি হয় জীৱন যাপনৰ কাৰণে যিখিনি দৰকাৰী সেই দৰকাৰী উপাদানসমূহ আমাৰ শৰীৰত যোগান ধৰে আৰু এইখিনি কোৱা হয় যে পুষ্টিকাৰক যিয়ে পুষ্টি যোগায় পুষ্টিৰ কাৰক এইসমূহ হৈছে আৰু সাধাৰণতে পুষ্টিকাৰকৰ ভিতৰত আহে আমি প্ৰটিন ফেট কাৰ্বহাইড্ৰেট ভিটামিন মিনাৰেল পানী এই গোটেইখিনি পুষ্টিকাৰকৰ ভিতৰত আহে আৰু এইখিনিক পুষ্টিকাৰক বুলি এইকাৰণে কোৱা হয় কাৰণ আমাৰ শৰীৰত আমাক এই উপাদানসমূহ দি আমাক সুস্বাস্থ্যৱান কৰি তোলে
এইখিনি উপাদান ভাল পরিমাণে থাকিলে শরীরক যিখিনি প্রয়োজন হয়, গাড়ি এখন মই আগতে কৈছো যে গাড়ি এখন চলিবর কারণে যিদরে আপনার তেল ভরাবর দরকার হয়, আমার ফ্যান লাইট চলিবর কারণে যিদরে আমার কারেন্টর দরকার হয়, তেনেদরে আমার শরীরটো চলি যাবর কারণে শরীরের প্রত্যেকটো ভিতর অঙ্গ প্রত্যঙ্গ বাহিরের অঙ্গ প্রত্যঙ্গ সুচারুরূপে পরিচালন হবর কারণে আমার খাদ্যর প্রয়োজন। আর এই খাদ্য সমূহ থাকিব লাগিব প্রোটিন, ভিটামিন, ফ্যাট, কার্বোহাইড্রেট, মিনারেলস, ওয়াটার, এই গোটেই বস্তুখিনি একেলগে এই উপাদান সমূহক আমি কওঁ যে পুষ্টিকারক। পুষ্টিকারক যে পুষ্টি যোগায় আমাৰ শৰীৰত। তাৰ পাছত আহিব যে নিউট্রিশন। নিউট্রিশন কি মানে পরিপুষ্টি কি? নিউট্রিশনৰ অর্থ হৈছে পরিপুষ্টি। নিউট্রিশন পরিপুষ্টি হৈছে এক খাদ্যৰ বিষয়ে, পুষ্টিকারক খাদ্যৰ বিষয়ে অধ্যয়ন কৰা এক বিজ্ঞান বুলি আমি কব পাৰোঁ। খাদ্য বিষয় অধ্যয়ন করা এক বিজ্ঞান। এই পুষ্টি পরিপুষ্টিয়ে কি করে যে কোনটো খাদ্য পুষ্টিকর, কোনটো খাদ্যর পৰা আমি কি পাও, ধরক আমি গাখীরের পৰা ভিটামিন পাও নে প্রোটিন পাও, মাংসর পৰা প্রোটিন বেশি পাও নে ভিটামিন বেশি পাও নে মিনারেল বেশি পাও, বা মাহ জাতীয় শস্যর খালে আমার কি পাও, কেনেকুৱা ধৰণৰ খাদ্যৰ পৰা আমাৰ শৰীৰটোৱে কি ধৰণৰ উপাদান আহৰণ কৰি ল'ব পাৰে, আৰু কোন সময়ত আমাৰ ধৰক শিশু অৱস্থাত আমি কি খাব লাগে, আমাৰ এডলিচেন্স যোন কৈশোৰ অৱস্থাত কি খাব লাগে, বা বৃদ্ধ অৱস্থাত আমি কি খাব লাগে, কোনটো খাদ্য কোন সময়ত কেতিয়া কেনেকে কি ধৰণে আমি উপাদান আহৰণ কৰি খাদ্যসমূহ খাব লাগে, সেইটো আমি জনা দরকার। যেতিয়াই যেতিয়াই আমি যিকোনো খাদ্য খালে আমাৰ যে নিউট্রিশন আহিব, আমি পুষ্টি পরিপুষ্টি পাম সেইটো নহয়। সেই কারণে আমি কোনটো সময়ত বা শরীরৰ লৈ খাদ্য যোগানৰ ফলাফল কিদৰে, আকৌ সেই খাদ্যসমূহ কিদৰে শরীরে সেইসমূহ ব্যবহার কৰিব, সেই সম্পর্কে অধ্যয়ন করার ক্ষেত্রটোৱেই হৈছে পরিপুষ্টি অর্থাৎ নিউট্রিশন। বুঝি পাইছে যে আমি শরীরৰ কারণে আমি ইতিমধ্যে গম পালো যে শরীরৰ কারণে আমার কিছুমান উপাদান লাগিব, সেই উপাদান সমূহ হৈছে আমার জিয়াই থকার সমল, আর সেই উপাদান সমূহ আমি পাম খাদ্যৰ যোগেদি। খাদ্যৰ যোগেদি যে এই উপাদান সমূহ পাওঁ, এই উপাদান সমূহৰ ভিতৰত আমার প্রোটিন, ভিটামিন বা ক্যালসিয়াম, কার্বোহাইড্রেট, এইখিনি আহে, ডি ভিটামিন, ই ভিটামিন, এইখিনি আহিব। আৰু এই উপাদান সমূহক আমি কওঁ পুষ্টিকারক। আৰু পুষ্টিকারক উপাদান সমূহে আমাৰ শৰীৰক কি কৰে, শৰীৰৰ কাৰণে কিয় প্ৰয়োজন, কোন সময়ত শৰীৰৰ কাৰণে কোনটো উপাদান বেছিকৈ প্ৰয়োজন, বা শৰীৰে সেই উপাদান সমূহ কিদৰে ব্যৱহাৰ কৰিছে, কিদৰে আমাৰ শৰীৰৰ কামত ব্যৱহাৰ কৰিছে, সেইখিনি আমি জানিম পৰিপুষ্টি বিজ্ঞানৰ যোগেদি। পৰিপুষ্টিয়ে সেই কথাখিনি অধ্যয়ন কৰে। এতিয়া হয়তো আপোনালোকে এই পুষ্টিকারক, নিউট্রিয়েন্টস এন্ড নিউট্রিশন, পরিপুষ্টি, এই শব্দ দুটার পার্থক্য বুঝিব পারিছে। তারপর আহক যে আমি পরিপুষ্টির প্রকার, আমি পাম পরিপুষ্টি প্রকার। পরিপুষ্টির প্রকার প্রথম হৈছে সাধারণত তিনিটা ভাগত আমি পরিপুষ্টি বিভাগ বিভাজন কৰিব পাৰো। তারে হৈছে প্রথমটো হৈছে গুড অর অপটিমাম নিউট্রিশন, অর্থাৎ ভাল অথবা সর্বোচ্চ পরিপুষ্টি। সর্বোচ্চ পরিপুষ্টি বলি আমি কাক কম, যে when all the essential nutrients present in correct proportion, যে যে মানুহর শরীরে যি বিচাৰে সেই বিচৰা উপাদান সমূহ যেতিয়া কোনো এটা খাদ্যত সম পরিমাণে প্রয়োজন অনুসারে থাকে, তেতিয়া আমি কম যে তাক সর্বোচ্চ অথবা ভাল পরিপুষ্টি। তারপর আহিব আন্ডার নিউট্রিশন, কম পরিপুষ্টি বা পরিপুষ্টির অভাব। এটো যে ভাল পরিপুষ্টির সম্পূর্ণ বিপরীত, আর ইয়ে কি করে যে যিমান পরিমাণের আমাক উপাদান শরীরত লাগে তাতকৈ কম থাকাটো বুঝায়, সেটো হৈছে আন্ডার নিউট্রিশন। তারপর আহিব মাল নিউট্রিশন। মাল নিউট্রিশন হৈছে অপুষ্টি, অপুষ্টি যেতিয়া মানে কোনো এটা পরিপুষ্টি শরীরত লগাকৈ অধিক আছে বা শরীরত লগাকৈ কম আছে উপাদান কোনো খাদ্য, বা খাদ্য নোখোৱাৰ কারণে মানুহৰ সেই উপাদান সমূহ শরীরত একেবাৰে কমি গৈছে, বা বেছি খাদ্য খোৱাৰ কারণে প্রয়োজনতকৈ অধিক খাদ্য খোৱাৰ কারণে সেই পরিপুষ্টি শরীরত বাঢ়ি গৈছে, তেতিয়া সেইটোক কয় অপুষ্টি।
মাল নিউট্রিশন, যার কারণে আমা আমি বিভিন্ন ধরনের বেমার আমার শরীরত আহিব পারে। তার পাছতে মাল নিউট্রিশন যে অপুষ্টি, অপুষ্টিরও আকো দুটা ভাগ আছে। এটা হইছে আন্ডার নিউট্রিশন, যে একেবারে কম অপুষ্টি, আর ওভার নিউট্রিশন বেশি অপুষ্টি। আন্ডার নিউট্রিশন টু হইছে যেতিয়া আমার শরীরে আমি কম খাদ্য খোৱাৰ ফলত বা যে কোনো আজিকালি যেনেকে আমার খৰলছালি বিলাকে সাব যে জাঙ্ক ফুড খাই ভাল পায়, কেনেকুৱা ধৰণৰ বা ৰেষ্টুৰেণ্টৰ খাদ্য খাই তেওঁলোকে ভাল পায় বা দোকানৰ পৰা কিছুমান চকলেট চিপছ বিস্কুট মানে এইবোৰ খাই বেছি ভাল পায়, মানে যোনবোৰ খাদ্য ধৰক পুষ্টিকৰ তাৰ সেইবোৰ খাদ্যতকৈ ফল মূল নাখায়, আজিকালি ল'ৰা ছোৱালীয়ে শাক পাচলি নাখায়, বিভিন্ন ধৰণে অভিভাৱকসকল সেই সমস্যাৰ সন্মুখীন হয়। আৰু এই আৰু কিছুমান হয় যে আমাৰ জীৱনটো এনেকুৱা, আমি উই আৰ লিভিং ইন এ বিজি লাইফ, আমি এটা এনেকুৱা ব্যস্ত জীৱনত থাকো, আমাৰ খাবৰ কাৰণে, আমাৰ খাদ্য বনাবৰ কাৰণে বা আমি বাছি বাছি চাবৰ কাৰণে যে কোনটো ভাল হ'ব কোনটো বেয়া হ'ব কেতিয়াবা আমাৰ সময় নাথাকে। তাৰ কাৰণে কি হয়, এই ফুড হেবিটটো, খাদ্যভাহটো আমাৰ বেয়া হোৱাৰ কাৰণে আমাৰ শৰীৰক যিখিনি পৰিপুষ্টি লাগে, পুষ্টিকাৰক লাগে, উপাদান সমূহ লাগে, সেই উপাদানৰ পৰিমাণ শৰীৰত কমি যায়, যাৰ কাৰণে আমাৰ বেলেগ বেলেগ ধৰণৰ আমি শাৰীৰিক অসুবিধাৰ আমি সন্মুখীন হ'ব পাৰোঁ। সেই অসুবিধাৰ সন্মুখীন হোৱাৰ কাৰণে আমাৰ বেমাৰো হ'ব পাৰে, তাক কয় আণ্ডাৰ নিউট্ৰিশ্যন, অপুষ্টিৰ একেবাৰে তলৰ অৱস্থা। তাৰ পাছত অভাৰ নিউট্ৰিশ্যন, অভাৰ নিউট্ৰিশ্যনটো হৈছে যে কিছুমান মানুহে প্ৰয়োজনতকৈ অধিক খায়, প্ৰয়োজনতকৈ অধিক খোৱাৰ ফলস্বৰূপে যিমানখিনি আমাৰ শৰীৰক উপাদান লাগে তাতকৈ অধিক উপাদান আমাৰ শৰীৰলৈ যায়, আৰু তাৰ ফলত বেছিকে পৰিপুষ্টি পোৱাৰ ফলত কি হয়, আমাৰ অভাৰৱেইট, আমাৰ ওজন বেছি হয়, আমাৰ ফেটস প্ৰব্লেম হয়, আমাৰ চৰ্বিৰ প্ৰব্লেম হয়, আৰু কিছুমান ভয়ংকৰ বেমাৰো আমাৰ দেহত দেখা দিয়ে, বেলেগ বেলেগ বেমাৰ আমাৰ হ'ব পাৰে যাৰ কাৰণে, আৰু আৰু বা কিছুমান ডায়েবেটিছ, যোনটো আজি আমাৰ দিনত একদম কমন বেমাৰ, ডায়েবেটিছ হ'ব পাৰে বা জইণ্ট পেইন হ'ব পাৰে, আমাৰ যোনবোৰ গাঁঠিৰ বিষ, এনেকুৱা ধৰণৰ আমাৰ প্ৰব্লেম কিছুমান আহিব পাৰে, আৰু সেইকাৰণে মানে কি হয় মাল নিউট্ৰিশ্যন, যিটো অপুষ্টি, এই শৰীৰৰ কাৰণে অতিকৈ বেয়া। আৰু শেষৰ অংশত, এই আলোচনাৰ আমি শেষৰ অংশত পাম সাইন অফ গুড এণ্ড পোৰ নিউট্ৰিশ্যন, ভাল আৰু বেয়া আমাৰ পৰিপুষ্টিৰ কি যিকোনো সংকেত সমূহ আমি পাম, যে আমাৰ যেতিয়া নিউট্ৰিশ্যন, আমাৰ যেতিয়া আমি নিউট্ৰিচিয়াছ হওঁ, যদি আমি পুষ্টি পূৰ্ণ হওঁ আমাৰ শৰীৰটো, তেতিয়াহ'লে আমি কি হওঁ যে আমাৰ নৰ্মেল ৱেইট থাকে, আমাৰ আমাৰ শৰীৰৰ বৃদ্ধি বিকাশ ভাল হয়, আমাৰ মাছলছবোৰ সোনকালে ভালকে ডেভেলপ হয়, আমাৰ স্কিন হেলদি হয়, আমাৰ চুলি ভাল হয়, আমাৰ যোনটো মানে শৰীৰৰ কালাৰ কম্বিনেশ্যন এইটো ভাল হয়, আমি উজ্জ্বল হয়, তাৰপাছতে আমাৰ কিছুমান ক্লিয়াৰ আইজ, উঠি গ্লোসি হেয়ার, মানে চুলি বা আমার শরীরের যেখানে অঙ্গ প্রত্যঙ্গ মানে প্রপারলি কাম করে, আর তার কারণে আমার কি হয়, আমার যেতিয়া ফিজিক্যালি আমি হেলদি হও, আমি স্বাস্থ্যবান হও, লগতে আমার তার ফিজিক্যাল শারীরিক স্বাস্থ্য আমার মানসিক স্বাস্থ্যর উপর প্রভাব পেলায়, অর্থাৎ লগে লগে আমি এলার্ট হও, আমার নেচার ভাল হয়, আমার পজিটিভিটি আহে জীবনক লৈ, সেই কারণে মানে কি হয়, আমি ভালদরে কাম করিব পারো, রেগুলার কাম করিব পারো, খাই ভালদরে খাদ্য খাব পারো, আমার ভালদরে টুপনি আহে, এবোৰ হৈছে ভাল পুষ্টি পরিপুষ্টির লক্ষণ। তারপরে আপনি যদি চাই যে যদি আমি খাদ্যাভাস বেয়া হয় বা আমি যেখানে আমার শরীরক উপাদান লাগে, প্রোটিন ভিটামিন মই যোনখিনি কথা কৈছো, সেই পরিমাণে যদি উপযুক্ত পরিমাণে নাপাও, তেতিয়াহলে আমার কি হয় যে পোর নিউট্রিশন, আমার অপুষ্টির সৃষ্টি হয়, আর তার কারণে আমার কি হয় যে আমার যিমান পরিমাণে বৃদ্ধি বিকাশ হব লাগে, আমার যিমান পরিমাণের ওজন এটা বয়স অনুযায়ী হব লাগে, বা কোনোবা দিন কোনোবা সময়ত আমি বহুত ক্ষীণাই যাব পাৰো, কোনোবা সময়ত আকৌ এই পুষ্টিৰ কাৰণে আমি সকল হৈ যাব পাৰো, বা যোনবোৰ আমাৰ মাছলবোৰ ডেভেলপ হ'ব লাগে, বা স্কিন চুলি আমাৰ যেনেকুৱা ধৰণে সুস্থ দেহত থাকিব লাগে সেই ধৰণে নহয়, আৰু যাৰ কাৰণে মানসিক স্বাস্থ্য, শাৰীৰিক স্বাস্থ্য যিহেতু নিৰ্ভৰশীল এইটোৱে সিটোৰ ওপৰত, সেইকাৰণে আমাৰ এই শাৰীৰিক স্বাস্থ্য যেতিয়া আমাৰ অভাৱ ঘটে, শৰীৰত যেতিয়া পুষ্টিকৰ খাদ্যৰ অভাৱ ঘটে, অভাৱ ঘটাৰ ফলত কি হয় যে আমাৰ শৰীৰত কিছুমান প্ৰভাৱ পেলায়, মানসিক প্ৰভাৱ পেলায়, যাৰ কাৰণে আমাৰ ভোক কমি যায় বা আমাৰ অতি
কম সময়তে আমাৰ ভাগৰ লাগে, অতি সৰু কাম কৰিলে আমাৰ ভাগৰ লাগে, আমাৰ কিছুমান ইৰেগুলাৰিটি আহে বডিত, বা আমাৰ কামৰ বা খোৱা খোৱাৰ কিছুমান মানে প্ৰবলেম দেখা পোৱা যায়। সেয়ে মানে আমাৰ শৰীৰত কি দৰকাৰ, এই নিউট্ৰিশ্যন অৰ্থাৎ পৰিপুষ্টিৰ অতিকৈ দৰকাৰ। এটা হেলদি লাইফ, এটা আমাৰ সুস্বাস্থ্য কাৰণে বা আমাৰ শৰীৰটো ভালদৰে চলাই লৈ যাবৰ কাৰণে। সেয়ে আজি আমি আলোচনাত আপোনালোকৰ আগত এইখিনি বিভিন্ন ধৰণৰ খাদ্যৰ প্ৰয়োজনীয়তা, বিভিন্ন ধৰণৰ খাদ্যৰ উপাদানসমূহ কিদৰে আমাৰ শৰীৰত সহায় কৰে, আৰু পৰিপুষ্টি কি বা পুষ্টিকৰ খাদ্য কি বা পৰিপুষ্টিয়ে কি অধ্যয়ন কৰে, আৰু এই পুষ্টিকৰ খাদ্যসমূহ খোৱাৰ কাৰণে বা পুষ্টিকৰ খাদ্যসমূহ আমাৰ শৰীৰত ভাল বেয়া প্ৰভাৱ পৰাৰ কাৰণে আমাৰ শৰীৰত কিদৰে বা মানসিকভাৱে আমাৰ কিদৰে প্ৰভাৱ পৰে, এইখিনি কথা আপোনালোকে জানিবলৈ পালে। সেয়ে আহক আমি আকৌ পৰৱৰ্তী আলোচনাত আমি ইয়াৰ পিছৰ এই অধ্যায়ৰ পিছৰ কথা যিখিনি আছে সেইখিনি আমি আলোচনা কৰিম। নমস্কাৰ।